নমস্কাৰ, মই পুৰাণ বিজনীৰ বাসী। এয়া চাওক আমাৰ 799 নং পুৰাণ বিজনী প্ৰাথমিক বিদ্যালয়ৰ অৱস্থা। ভাৰতত কয় স্বচ্ছ ভাৰত অভিযান, মানে প্লাষ্টিক বন্ধ কৰিব লাগে। এয়া আমাৰ স্কুল 799 নং পুৰাণ বিজনী প্ৰাথমিক স্কুল। স্বচ্ছ অভিযানত এইবোৰ ইলেকশ্যনৰ ডিউটি, চাওক এইবোৰ এনেকৈ পেলাই থৈ গ'ল, নাই কোনো এইবোৰ ডাষ্টবিনত পেলোৱা সামগ্ৰীবোৰ এনেকৈ যধে মধে পেলাই থৈ গ'ল। কাৰ কি ভাইৰাছ, মানে এইটো কেনেকৈ কি হ'ল? এতিয়া স্কুলটো খুলিলে চাগে ষ্টুডেণ্টে এইবোৰ চাফা কৰিব লাগিব, গতিকে এইবোৰ মানে ডাষ্টবিনত নতুবা এইবোৰ পুতি থ'বলগীয়া হৈছিল, কিন্তু এইবোৰ কোনো মানে কৰা নাই। এইবোৰ চাওক চাৰিওপিনে মানে এনেকুৱাই থৈ গ'ল। ইলেকশ্যন হ'ল আৰু স্কুলটো শেষ কৰি গ'ল। এতিয়া কোনো ষ্টুডেণ্টে আহি চাফ কৰিব কাৰ হাতত কি আছিলে সেইবোৰতো গম নাপাওক। পুৰা স্কুলৰ চৌহদ এইবোৰ অৱস্থা। আমি এইখিনিয়ে কওঁ, মানে যোনটো মানে এইটো স্কুলত এনেকুৱা পৰিৱেশ কৰিব নালাগে, এইটোৱে আহ্বান কৰোঁ। আৰু যিবিলাক মানে ইয়াত ডিউটি দিছিলে সেইবোৰ চাব লাগিছিল, আৰু এইবোৰ ডাষ্টবিনত পেলোৱাৰ মানে ব্যৱস্থা কৰিব লাগিছিল। এনেকুৱা যাতে নহয় আগৰ পৰা, এইটোৱে আমি আহ্বান জনালোঁ।